মোৰ কবিতাৰ শিৰোনাম প্ৰকৃতি। শাওনৰ সেউজীয়া পথাৰ, কৃষকৰ ঘামে ধোৱা গা, ৰ'দ বৰষুণ মোৰ দেহত, আশাৰ সপোন মোৰ শাওনৰ সেউজীয়াখিনি। তাতে যে কত বাধা বিঘিনি, পোৱা নোপোৱাৰ হতাশা। দিন যায় ৰাতি হয়, পুৱা উঠি মাটি আৰু মোৰ এখন খণ্ড যুদ্ধ। তাতেই মই বিচাৰি পাওঁ সোণালী ভৱিষ্যত। মোৰ সপোনৰ পথাৰখনিয়ে যেতিয়া হাঁহি হাঁহি লহপহকৈ হালি জালি নাচে, মোৰ মনত, মোৰ উশাহত, মোৰ বুকুত আবেগেৰে ভৰে। নিদ্ৰই প্ৰকৃতিৰ নিশংসতাই কৃষকৰ কামিহাৰ ভাঙি চুৰমাৰ কৰি, সোণালী সপোনবোৰ, মুখৰ হাঁহিবোৰ কিয় নিয়ে কাঢ়ি। বানৰ কবলত শাওনৰ জীপাল পথাৰখন, কৃষকৰ কামিহাৰ ভাঙি, কৃষকৰ সপোন ভাঙি তছনছ কৰি যায়। সপোনবোৰ সপোন হৈ ৰয়, সপোনবোৰ সপোন হৈ ৰয়।